এতিয়াৰে পৰা পাহাৰত অবৈধভাৱে নহয় বৈধভাৱে চলিব কয়লা আৰু আন আন খনিজ সম্পদৰ খনন। সোমবাৰে ডিফুৰ আৰ্বটৰিয়ামত খনিজ দপ্তৰ মন্ত্ৰী যোগেন মোহন আৰু কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মাজত হোৱা বৈঠকত এই সিদ্ধান্ত চূড়ান্ত হয়। মন্ত্ৰী যোগেন মোহন আৰু মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহায়ে সংবাদ মাধ্যমৰ আগত কয় যে তিনিদিনৰ ভিতৰত এছ অ' পি প্ৰস্তুত হৈ উঠিব। খনিজ সম্পদৰ খননৰ পৰা আহিব লগা ৰাজহৰ 70% পৰিষদে আৰু 30% লাভ কৰিব কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে। এই ৰাজহে পৰিষদে কৰিব উন্নয়নমূলক কাম। আমাৰ যি দুখন ইয়াতে হিল ডিষ্ট্ৰিক্ট আছে, এতিয়া কাৰ্বি আংলং আৰু ডিমা হাছাও, মাইন্স এণ্ড মিনাৰৰ বিশেষকৈ মেজৰ মিনাৰেলছৰ আমি এটা এছ অ' পি কৰিবলৈ গৈ আছোঁ। আজি গোটেই ডিটেইলছ আমি আলোচনা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা 3 ডিচেম্বৰ তাৰিখে আমাৰ ইয়াৰ দুজন চি এম এম এল এ এম পি আমাৰ মাইন্স এণ্ড মিনাৰেলৰ অফিচাৰসকলোৱে এটা বৈঠক হ'ল আৰু তাতে তেখেতে এটা ক'লে যে এখন ইয়াতে কাৰ্বি আংলঙতে সকলোৰে উপস্থিতিত এটা আলোচনা হ'ব লাগে এটা এছ অ' পিৰ কাৰণে। আমি যিটো ড্ৰাফ্ট আমাৰ এছ অ' পি আছিল, ড্ৰাফ্ট এছ অ' পিটো আমি আজি ডিটেইল ডিছকাশ্যন হৈছে আৰু ইয়াতে দুটামান এমেণ্ডমেণ্ট আহিছে। আমি 3 দিনৰ ভিতৰত আমি ইয়াৰ এটা ফাইনেল ড্ৰাফ্ট আমি কৰিম আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা এপ্ৰুভেল লোৱাৰ পাছত এইখনে আমি এছ অ' পিৰ মতে আমি নেক্সট আমাৰ যি মাইন্ছৰ যিখিনি প্ৰব্লেম আছিলে ইয়াতে লিগেলাইজ হ'ব। ইয়াতে বহুত কাউঞ্চিলৰ কাৰণে বহুত ৰেভিনিউ আহিব। আমি আগতে 60-40 আছিলে ৰয়েলিটি, এতিয়া আমি 70-30% কাউঞ্চিলে পাব, 30% গভৰ্ণমেণ্টে পাব, সেইটো ডিচিজন হৈছে। আৰু যিটো এন অ' চি আমি চাৰ্টিফিকেট ইছ্যু আছিলে সেইটো 15 দিন আমি ভাবিছিলোঁ, এতিয়া আমি তেওঁলোকৰ ৰিকুৱেষ্টত আমি অলপ বঢ়াই দিম 1 মাহলৈকে। এনেধৰণে বহুখিনি কথা আলোচনা হোৱাৰ পাছত এখন সুন্দৰ এছ অ' পি হ'ব, যিটোৱে ইয়াতে বহুত পচিবিলিটি আছে মাইন্ছৰ মেইন মিনাৰেলছৰ, এইখিনি আমি ৰাজ্যখনৰ উন্নতিও হ'ব আৰু ইয়াৰ ডেভেলপমেণ্টত বহুত ইকনমিকেলি এইখন বহুত ওপৰলৈ আহিব। যাৰ ৰয়েলিটি আমি বহুত আশা কৰিম, ইয়াতে 70% ৰয়েলিটি পালে ইয়াতে বহুত ডেভেলপমেণ্ট আহিব এই কাউঞ্চিলৰ ডিমা হাছাও আৰু কাৰ্বি আংলঙৰ। গতিকেলৈ এইটো খুব ভাল, আজি সকলোৱে এইটো কাউঞ্চিলৰ কাৰণে খুব ভাল খবৰ। গতিকেলৈ আমি সকলো ৰিলেগুৰাইজ হ'ব, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমাৰ গভৰ্ণমেণ্টে যেনেকৈ ডিক্লাৰ যেনেধৰণে পাৰ্মিশ্যন আনিব লাগে ইতিমধ্যে আহি যাব। গতিকেলৈ আমি ভাবোঁ যে ইয়াতে যিহেতু এইটো ইণ্টাৰেষ্টেড ছাবজেক্ট নাছিল মাইন্স এণ্ড মিনাৰেলছ, সেইকাৰণে আমি যিহেতু ইয়াৰ পৰা এন অ' চি নোলোৱাকৈ কাউঞ্চিলৰ পৰা আমি একো কাম নকৰিম, মানে ইয়াতে এন অ' চি থাকিব, তেওঁলোকে যেনেধৰণে ইয়াতে মাইনিং কৰিব কোনোবা এজেঞ্চিয়ে তেওঁলোকক যদি ইয়াতে তেওঁলোকৰ নিয়মত যদি ফ'ল' নহয় কাউঞ্চিলৰ নিয়ম বা ইয়াত কিবা এফেক্ট হয় তেতিয়া লগে লগে তেওঁলোকে কেঞ্চেল কৰে, এনেকুৱা ধৰণৰ কণ্ডিশ্যন আমি ইয়াতে ইম্প'জ কৰিছোঁ। গতিকেলৈ খুব ভাল খবৰ আছে। গতিকেলৈ কাৰ্বি আংলঙৰ ডিমা হাছাওৰ কাৰণে এতিয়া আজি মাইন্ছ এণ্ড মিনাৰেলৰ এখন সুন্দৰ এছ অ' পি আমি 3 দিনৰ ভিতৰত আমি আপোনালোকক এইখিনি জনাব পাৰিম নেক্সট ডিটেইলছ। ধন্যবাদ। ডিমা হাছাও অটোনমাছ কাউঞ্চিল লগতে ষ্টেট গভৰ্ণমেণ্টৰ লগত মাইন্ছ এণ্ড মিনাৰেল মিটিঙত এছ অ' পিৰ কথালৈ আমি আলোচনা কৰিছোঁ আৰু আমাৰ গাৰ্জেন মন্ত্ৰী লগতে আমাৰ ডিপুটি স্পীকাৰ সাংসদ আৰু বিধায়কসকল আছে কাৰ্বি আংলঙৰ ডিমা হাছাও আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী মাইন্ছ এণ্ড মিনাৰেল আৰু লগতে ফৰেষ্টৰ পি চি চি এফ এই গোটেইখিনি আহি আমি কাৰ্বি আংলঙত মাইন্ছ এণ্ড মিনাৰেলৰ এছ অ' পি ডি আৰু ডিমা হাছাও সেই 3টা বনোৱা স্বাৰ্থত আজি আলোচনা কৰাইছে। আলাপ আলোচনা কৰি কাৰ্বি আংলং অটোনমাছ কাউঞ্চিল আৰু ডিমা হাছাও অটোনমাছ কাউঞ্চিল আৰু ষ্টেট গভৰ্ণমেণ্ট হয় গোটেইখিনি আলাপ আলোচনা কৰি সিদ্ধান্ত কৰা হৈছে 3 দিন ভিতৰত এছ অ' পি ডিৰ ফাইনেল কৰা হ'ব। তাৰপিছত আমি মাননীয় চিফ মিনিষ্টাৰৰ লগত এপ্ৰুভেল লৈ এইটো ফাইনেল কৰা হ'ব। এছ অ' পি ডি মতে গোটেইখিনি কাৰ্বি আংলং অটোনমাছ কাউঞ্চিলৰ পাৱাৰ দিয়া হৈছে মাইন্ছ এণ্ড মিনাৰেল। আগত যিটো কাৰ্বি আংলং অটোনমাছ কাউঞ্চিলৰ মাইন্ছ এণ্ড মিনাৰেল ডিপাৰ্টমেণ্ট আমাক পাৱাৰ দিয়া নাই, এতিয়া আজি আলাপ আলোচনা কৰি আমি গোটেইখিনি পাৱাৰৰ আমাৰ কাৰ্বি আংলং অটোনমাছ কাউঞ্চিল আৰু ডিমা হাছাও অটোনমাছ কাউঞ্চিলৰ আমাক পাৱাৰটো অৰ্পণ কৰা হৈছে। ডিফুৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। When you come, 1,000 moons shine, sparkle 1,000,000 stars, just like the never-ending beads of hope tormented. My heart longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, 1,000 moons shine, sparkle 1,000,000 stars, just like the never-ending beads of hope tormented. My heart longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other.
সুপ্রীতি জুয়েলার্স যোরহাট। When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.